কৃষ্ণ গোসাই নহয়নে এয়া মোৰ মহাভুল। ফাগুন বনত সিদিনা শিমলুজোপাই কৈছিল, পাহাৰবোৰে সমতল চোৱা বয়সত তই কিয় আকাশ নহলি। দেখুৱাই দিব পাৰিলি হয় সোৱণশিৰিৰ বুকুৰে ডালিমগুটীয়া হাঁহিৰ মিঠা উন্মিলন। অন্তত হৃদয়ৰ চন্দুকত সাঁচি ৰাখিব পাৰিলি হয় সময়ৰ কাম সময়ত কৰা অন্য এক অভিজ্ঞতাৰ সাঁচিপতীয়া বুকুৰ হেঙুল। কৃষ্ণ গোসাই নহয়নে এয়া মোৰ মহাভুল। পদূলিমুখত ৰঙা মদাৰ জোপায়ো লাজ দি কৈছিল, 8 বছৰ বয়সলৈ যদি তই শতিকা পুৰণি চোলাটোকে পিন্ধিছিলি, তেনেহলে হঠাৎ কিয় এদিন কমোৱা তোলাৰ দৰে খুলি দিছিলি। আধুনিক প্ৰেমৰ আচল থকা বুৰঞ্জীত কিয় তই দিল্লীৰ শ্বাহজাহান হ'ব বিচাৰিছিলি। দেখুৱাব গৈছিলি নেকি বুকুত পিঠ খাই থকা নিভাজ মৰমেৰে গঢ়ি আগ্ৰাৰ তাজমহল। বেছি মহান হ'বলৈ গৈ তোৰ কপালত তই নিজেই ফুলালি জুই ফুল। কৃষ্ণ গোসাই নহয়নে এয়া মোৰ মহাভুল। কৃষ্ণ গোসাই সম্বোধি তই তোৰ নৈখনিক মাতিছিলি, সেই মিঠা মাতেৰে তই বুজাই দিছিলি সীমাহীন ভাল পোৱাৰ বিলাচনীত তোৰ উপাস্য দেৱতা আৰু নৈখনিৰ স্থান একে সমান। কিমান ভাল পোৱা থাকিলে ভগৱানৰ সৈতে নৈখনিক অভিন্ন দেখি। বহু যুগ অপেক্ষাৰ অন্তত তোৰ বাবে নৈখনি আছিল ভগৱানে তোলৈ দিয়া আশীৰ্বাদৰ শ্ৰেষ্ঠতম উপহাৰ। সেই টোপনি ভৰি নিয়া গদ্যটোৱে নৈখনিৰ দুয়োপাৰে ফুলবোৰ ৰোৱাৰ কথা ভাবিছিল। শব্দবোৰেৰে মালা গাঁঠি বন দেৱতাৰ ৰাগবোৰক ছন্দবদ্ধ কৰাৰ হেঁপাহকণ তোৰ বাবে আছিল বৰ আকুল। কৃষ্ণ গোসাই নহয়নে এয়া মোৰ মহাভুল। ফাকুৱাৰ আবিৰ সানি সিদিনা জন্তুৱে জোকাইছিল, কৃষ্ণ হৈ জন্মিলে তই বাহিৰ সুৰত বান্ধিব পাৰিলি হয় হঠাৎ সিংহচন্দ্ৰ তৰুণীৰ প্ৰেমাসক্ত জীৱনৰ পণ। বন্ধকীত ৰাখিব পাৰিলি হয় কদম ফুলীয়া যৌৱনৰ আভৰণ। পিছে তই একবিংশ শতিকাত নিজকে পাউলি ৰাধা সজালি। হৃদয়হীন কৃষ্ণক নাপাও বুলি জানিও তই চকচকীয়া আইনাখনৰ দৰে জীৱনটো সপি দিছিলি। পাৰিছনে তই এতিয়া উভতি আহি কৃষ্ণচূড়াৰ দেশত দেখাবলৈ তোৰ আধা পুৰা দেহা। গুলীবিদ্ধ সৈনিকৰ বক্ষৰে জিউলাও বান্ধি তেজৰ বৰষুণ তই চকুৰে সৰাইছিলি বহুতো নিশা। যাযাবৰী পাতত তোৰ হৃদয়হীন কৃষ্ণই চাগে সৌ সিদিনাৰ পৰাই হৈ আছে ভৰসা কৰিব পৰা কোনো ৰুক্মিণীৰ হিমালয় আশা। ৰাধা হৈ প্ৰেম নকৰিলি, নহলে তই শুনিব লাগিব অতীতৰ ছবি মচি সেই গীতৰ প্ৰতিধ্বনি। সমীৰে দিবগৈ ফাগুনৰ দিনতে মই নোহোৱাৰ বাতৰি। দুপৰবেলা কৃষ্ণই জিৰাবৰ হেতু ৰাধা হৈ তই ৰুই থৈছিলি পৰ্বতৰ প্ৰেম গুহাত তোৰ কাঞ্চন ফুল। কৃষ্ণ গোসাই নহয়নে এয়া মোৰ মহাভুল। সিদিনাতে আলিকি কৰি থিয় হৈ নাহৰজোপায়ো কাণে কাণে কৰিছিল। নৈখনে যদি ইচ্ছা কৰিলেহেঁতেন অদূৰ ভৱিষ্যত নাভাবি বৰ্তমানত সুগন্ধিত কৰি থাকিব নোৱাৰিলে হয় জানো প্ৰেৰণাৰ বোধ পোৱাই গুচাবলৈ তোৰ মন্দিৰৰ মকৰা জান। পাৰ যদি তই শিৰত ঘঁহি শিলাময় কৰ তোৰ বুকুখন। জামিটোৰ জটিল সূত্ৰৰ দৰে তোৰ জুই ধোঁৱাত ঠেকি কলাবৰণ কৰি চিনিব নোৱাৰাকৈ তোৰ মুখমণ্ডল। নিশিকিলি জানো তই দেৰিকৈ হলেও প্ৰেমৰ বাস্তৱ ব্যাকৰণ। মনেৰে ধন্যবাদ জনাবি তই তোৰ নৈখনি। জীৱনৰ কঠিন সত্যবোৰ যে শিকিলি, এতিয়া যে নাই তোৰ কাকো হেৰুৱাৰ ভয়। সৰসজ্যাত বিদ্ধ হোৱা ভীষ্মৰূপী কলিজাটোৰেই তই গুচাব লাগিব অনাগত দিনৰ কঙাল। সময়ে সকলো সলাব, শিৱৰ জতাৰে তই বোৱাব লাগিব গংগাৰ তালফাল। আবেগৰ কবিতাৰে জানো সিজিব চৰুৰ চাউল। পৰজনমত তই ৰুক্মিণী হৈ জন্মিবি, এই জন্মৰ সাঁচতীয়া পাগল ভাল পোৱাখিনিৰে পিন্ধাব পাৰিবি তই তোৰ কৃষ্ণৰ মূৰত বকুল ফুল। কৃষ্ণ গোসাই
নহয়নে এয়া মোৰ মহাভুল